এক ব্রেকিং নিউজ। এআইসিসির সভাপতি মল্লিকার্জুন খার্গেলৈ কারণ দর্শোৱাৰ জাননী নির্বাচন আয়োগৰ। বিজেপি দলৰ এক লিখিত অভিযোগৰ ভিত্তিত অসমৰ মুখ্য নির্বাচনী বিষয়াৰ কাৰ্যালয়ে জাৰি কৰিছে চৌকচ নোটিছ। নির্বাচনী বিধি ভঙ্গ কৰি ভোটাৰক প্ৰলোভিত কৰি প্ৰচাৰ চলোৱাৰ অভিযোগ কংগ্ৰেছৰ বিৰুদ্ধে। বিত্তীয় পুঁজিৰ উৎস উল্লেখ নকৰাকৈ গ্যারেন্টি কাৰ্ডত প্ৰতিশ্ৰুতি কংগ্ৰেছৰ। আমি পুনৰবাৰ জনাইছো, এআইসিসির সভাপতি মল্লিকার্জুন খার্গেলৈ কারণ দর্শোৱাৰ জাননী নির্বাচন আয়োগৰ। বিজেপি দলৰ এক লিখিত অভিযোগৰ ভিত্তিত অসমৰ মুখ্য নির্বাচনী বিষয়াৰ কাৰ্যালয়ে জাৰি কৰিছে চৌকচ নোটিছ। নির্বাচনী বিধি ভঙ্গ কৰি ভোটাৰক প্ৰলোভিত কৰি প্ৰচাৰ চলোৱাৰ অভিযোগ কংগ্ৰেছৰ বিৰুদ্ধে। বিত্তীয় পুঁজিৰ উৎস উল্লেখ নকৰাকৈ গ্যারেন্টি কাৰ্ডত প্ৰতিশ্ৰুতি কংগ্ৰেছৰ। ইলেকশ্যন কমিশনৰ যি নটিফিকেশ্যন দিছিল, নোটিছ দিছিলে, সেই নোটিছ মতে কংগ্ৰেছে যি ফাইনেন্সিয়েল বেনিফিট দিয়াৰ কথা ঘোষণা কৰিছে, প্ৰতিশ্ৰুতি দিছে, কংগ্ৰেছ দলৰ সেই ফাইনেন্সিয়েল বেনিফিট কেনেদৰে দিব তাক তেওঁলোকে সেই চ'ৰ্চ অফ ফাণ্ডটো তেওঁলোকে ডিছক্ল'জ কৰিব।